ৰাজ্যত অব্যাহত বাৰিষাৰ প্ৰথমটো বানৰ সংহাৰ। 13খন জিলা জলমগ্ন, 14জনৰ প্ৰাণহানি। বিভীষিকাৰ মাজত এতিয়াও হাহাকাৰ বানাক্ৰান্ত জনতাৰ। দেশত এফালে চলিছে ক্ষমতা ভঙা পতাৰ কুচকাৱাজ, আনফালে চলিছে দুৰ্দশাত পীড়িত হাজাৰ হাজাৰ বানাক্ৰান্ত জনতাৰ সংগ্ৰাম। বৰাক উপত্যকাৰ পৰা আৰম্ভ কৰি ব্ৰহ্মপুত্ৰ উপত্যকালৈ বানত পৰিছে বহু অঞ্চল। আজিও অপৰিৱৰ্তিত হৈ আছে নগাঁৱৰ কামপুৰৰ বান পৰিস্থিতি। কামপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত 98খন গাঁও বৰ্তমান পানীৰ তলত আছে। বহুলোকে ঘৰ বাৰী এৰি আশ্ৰয় লৈছেহি নিৰাপদ ঠাইত। বান কিছু পৰিমাণে হ্ৰাস পাইছে যদিও নিশাৰী নৈৰ পানীয়ে তেতেলিখৰা, মাজৰাটি, মাহনীআটি, অমৰাআটি, তেতেলিখৰা গ্ৰান্ত, বুকলুং, কঠালগুৰি, বেঙেনাআটি, পশ্চিম কাৱৈমাৰী, মহগড়, মনোহৰ গাঁও, বৰহোলা, জুমৰ মূৰকে আদি গাঁওসমূহ কৰি তুলিলে জলমগ্ন। কামপুৰ অঞ্চলৰ প্ৰায়বোৰ ঠাই প্লাৱিত হোৱাত গাঁওবাসীয়ে বিদ্যালয় মহাবিদ্যালয়সমূহত স্থাপন কৰা আশ্ৰয় শিবিৰত উঠিছেহি। প্ৰায় 1500 লোকে আশ্ৰয় গ্ৰহণ কৰিছে এই শিবিৰত। পশ্চিমকামী আছে, দাসগাঁও আছে, বনবেঙনাটি আছে। ইয়াত মুঠ মানে জনসংখ্যা 1500 ওপৰ আছে। ঘৰ মুৰি হিচাপে মানে 150 অধিক মানুহ আছে। ইফালে ৰহাত, কলং আৰু কপিলিনৈয়ে লৈছে ভয়াৱহ ৰূপ। বিভিন্ন ঠাইত পথৰ ওপৰেৰে বাগৰিছে পানী। ৰহা চাপৰমুখ সংযোগী পথৰ ওপৰেৰে হুৰাহুৰে কপিলি নদীৰ পানী বাগৰাৰ লগতে ৰহা চকীত হুৰাহুৰে সোমাইছে কলঙৰ পানী। কলঙৰ বাঢ়নী পানীৰ ফলত ৰহা চকীত বহি গৈছে মথাউৰী তথা মূল পথ। যিকোনো মুহূৰ্ততে খহাই নিব পাৰে পথটো। পথটো খহাই নিলে প্লাৱিত হ'ব সমগ্ৰ ৰহা চহৰকে ধৰি পশ্চিম নগাঁও আৰু মৰিগাঁও জিলা। এই অবিৰত পানী যদি বৈ থাকে তেতিয়াহ'লে এই পানীৰ ফলত ৰহা চাপসমূহ বান বিধ্বস্ত হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। আৰু এনেধৰণে যদি পানীটো বৈ থাকে, এই চাপৰমুখ কীৰ্তনগৰপাৰী সকলোখিনি দলত পানী ফুল হোৱাৰ পিছত এই চাপৰমুখখনো জলমগ্ন হোৱাৰ সকলো ধৰণৰ সম্ভাৱনা ভৰি পৰিছে। একে পৰিৱেশ শিলচৰতো এতিয়াও বৰাকৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেৰে বৈ আছে। পূৰ্বতকৈ বৰাক নৈৰ জলপৃষ্ঠ কিছু হ্ৰাস পাইছে যদিও বিপদসীমাৰ ওপৰেদি বৈ আছে এতিয়াও। আনহাতে শিলচৰত 9টা আদৰ্শ আশ্ৰয় শিবিৰ স্থাপন কৰিছে জিলা প্ৰশাসনে। মহিলা আৰু শিশুসকলৰ বাবে স্থাপন কৰা এই আদৰ্শ আশ্ৰয় শিবিৰত শিশু আৰু মহিলাৰ বাবে উপলব্ধ হৈছে সকলো সা সুবিধা। আনহাতে মানকাছৰত মেঘালয়ৰ পৰা নামি অহা প্ৰচণ্ড ঢলে উটুৱাই নিলে 2খনকৈ কাঠৰ দলং। গাৰো পাহাৰৰ পৰা নামি অহা পানীৰ ঢলত অসম মেঘালয় সীমান্তৱৰ্তী পানকাটাত টেপৰ পাৰাৰ কাঠৰ দলং উটুৱাই নিয়ে। একেদৰে কাজিপুৰ টোপপাৰা সংযোগী কাঠৰ দলংখনো উটুৱাই নিয়ে বাঢ়নী পানী। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া আৰু শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।